তাৰ সন্ধিক্ষণত বসন্ত কথা হীৰকজ্যোতি দত্ত আবৃত্তি বৰ্ণালী বৰুৱা। বসন্তৰ এটি সেমেকা আবেলি লঠঙা ডাল এটাত এজনী অকলশৰীয়া কুলি মৌপিয়াসী ভোমোৰাবোৰ আজি যেন আহ্লাদিত। খোপাত কপৌ ফুল হাতত জেতুকাৰ বোল লৈ নাচনীবোৰ অভিমানী। বহাগে ৰিঙিয়ালেও উৰুঙা মনবোৰত জাগি উঠা নাই আনন্দৰ গীত। বিপদৰ আগত মহা বিপদৰ কিৰিলি ইচ্ছা থাকিও স্পৰ্শ কৰিব নোৱাৰি মনৰ আকাশ। অথচ ডাৱৰবোৰে হেৰুৱাইছে নিজৰ গতি। দবা কাহে মুখৰিত গাঁওখন আজি নিৰ্জনতাৰ আবেষ্টনী। নিজক হেৰুৱাৰ বেদনা ছটফটাইছে মানুহবোৰ। তথাপি নিষিদ্ধ পথবোৰতো জ্বলি উঠিছে এগছি আশাৰ প্ৰদীপ। শীতখোজৰ এন্ধাৰ মচি আকাশত জিলিকিব যেন স্নিগ্ধ চন্দ্ৰমা।